জুলনা জুলি আছো মই তো পানীখিনি মোৰ ওচৰতে পাই গৈছে পৰি গৈছে ইমানে কিনি মনটো বহুত দুখ লাগি আছে ভাবিছো যে আহিম উঠিম গাইজ ৱেলকাম টু মাই চেনেল আশা কৰোঁ সব ভালে আছে আজি অকণমান এনেই ফুৰিব ওলাই যাম আমাৰ ইউনিভাৰ্চিটিৰ ওচৰতে জেগা এডোখৰ আছে চ' তাত ওলাই যাম অকণমান আৰু ক'ত যাম সেইটো মই কৈ নিদিওঁ কিন্তু ভিডিঅ'ত আপোনালোকে দেখিব তো চাই থাকক চুকাফা ইয়ালৈকে অহা কথা আছিলে আৰু আপোনালোকে এতিয়া গাড়ীও সোমাব পাৰিব গাড়ী বাইক কিন্তু তাৰ কাৰণে এক্সট্ৰাকৈ আপোনালোকক পে' কৰিব লাগিব তো এতিয়া মই যাওঁ গৈ পেলাই টিকেট কাটিবগৈ লাগিব আৰু টিকেট কাটি পেলাই তাত সোমাম সেইখিনি আপোনালোকক চব দেখাই আছোঁ এইটো টিকেট কাউণ্টাৰ হয় ইয়াত এতিয়া মই টিকেট কাটিম দুজন আৰু ইয়াত মানডে ক্লোজ থাকে আৰু ব'টিঙো কৰিব পাৰে ভিতৰত আছে তো চাই থাকক চ' এতিয়া সোমালোঁ আৰু টিকেট কাটিলোঁ এইটো টিকেট হৈছে পাৰ পাৰ্চন 20K হয় তো বলক ভিতৰখন দেখাওঁ এইটো চুকাফা অডিটৰিয়াম হয় ইয়াত আপোনালোকে ব'টিং কৰিব পাৰে মই অলপ পাছত আহি পেলাই কৰিম তেতিয়া ইয়াত প্ৰাইচ কিমান লয় তেতিয়া আপোনালোকে গম পাই যাব আৰু এই ফ্ৰণ্টত দেখিব পাৰে চাউলুং চুকাফা মূৰ্তি বনাই থোৱা আছে তাত আপোনালোকে গৈ পেলাই ফটো ক্লিক কৰিবগৈ পাৰে কিন্তু এটা কথা আপোনালোকে তাত জোতা বা চেণ্ডেল পিন্ধি যাব নোৱাৰে সেই আপোনালোকে খুলি পেলাই যাব লাগিব তাত ইয়াত পালেহি ষ্টেচুটোৰ ওচৰত আৰু দুটা ছাইডে বহুত ধুনীয়াকৈ ফাউণ্টেইন আছে এইটো এটা আৰু এইফালেও আছে তো পানীখিনি মোৰ ওচৰতো পাই গৈছে পৰি গৈছে ইমানেখিনি তো বলক দেখাই আছোঁ এইটো এটা ফাউণ্টেইন ইমান ধুনীয়া লাগিছে পানীখিনি মোৰ গাটো পৰি গৈছে সি অকণমান অকণমানকৈ সেয়া তাত জুলনা জুলিব পাৰে ময়ো জুলিমগৈ কিন্তু দেই চাই থাকিব হ'লে ইয়াত লিখা আছে মই কৈছিলোঁ যে জোতা চেণ্ডেল খুলি আহিবলৈ ইয়াত লিখা আছে আপোনালোকে দেখিবই বহুত ধুনীয়াকৈ ইয়াত চাইডে চাইডে ফুলৰ টাববোৰ ৰাখিছে তো এতিয়া মই ইয়াত জোতা খুলিম আৰু ওপৰলৈ যাম এইটো পালোহি ষ্টেচুটোৰ ওচৰত ইয়াতে এতিয়া ফটো ক্লিক কৰিম চাই থাকক
এতিয়া ফটো ক্লিক কৰিম দুখনমান আৰু এটা বস্তু এটা ভিউ দেখিছোঁ ভিউটো ইমানেই ধুনীয়া নহয় মই দেখাই আছোঁ ৰ'ব এইটো যোনটো ভিউ কথা কৈ আছিলোঁ এইটো চাওক কিমান ধুনীয়া লাগিছে একদম পুৰা গ্ৰীনেৰী পুৰা দেখিব পাৰিছে হয়তো আৰু ধুনীয়াকৈ বতাহ মাৰি আছে মিউজিয়ামটো ভিতৰত সোমাব পাৰিম কিন্তু ফোন এলাও নাই তো ইয়াৰ ভিতৰত অসমৰ বিভিন্ন ধৰণৰ কালচাৰ শ্ব' কৰা হৈছে তো এইটোতো আপোনালোকক মই দেখাব নোৱাৰিম ইয়াৰ কাষতে দেখিব পাৰিছে জুন্না আছে তো তাতে অলপ ঝুলি লওঁ দে তো এতিয়া সেইখন জুন্নাখন দেখিছে তাত ঝুলিমগৈ বৰ এক্সাইটেড হৈ আছোঁ কিমান দিন হ'ল জুন্না জুলা নাই এতিয়া ঝুলিমগৈ খালি এটাই নপৰিলে হৈছে আৰু ব'লা নপৰিলে হৈছে আৰু মা স্লিপ কৰিছে এখন ঝুলনা ঝুলি আছো মই মই ভয় লাগি আছে কিন্তু ঝুলি আছো কিন্তু কিবা কথা পৰি গলে কি হব तुम भी ओवर एक्टिंग करता साला ओवर एक्टिंग की औलाद अब तेरे को बराबर होता नहीं क्या बोलने को चले एक काम कर 200 रुपए दे और 50 रुपए काट ओवर एक्टिंग के এইখন এখন ৰেষ্টুৰেণ্ট হয় নামটো হৈছে জুইশাল আজি বাৰু নোসোমাওঁ কাৰণ পইচা নাই হাতত বেলেগ এদিনা আহিলে সোমাম কিন্তু আপোনালোকে আহিলে এইখনত সোমাব ঠিক আছে আৰু কেনেকুৱা পালে তাত খাই মেলি মোক জনাব কিন্তু সেইবোৰ দেখিব পাৰিছে সৰু সৰু ঘৰ আছে সেইবোৰ থাকিব পাৰে নেকি ময়ো নাজানো ইয়াত থাকিব পাৰে নে নোৱাৰে আপোনালোকে হয়তো আহিলে গম পাব মনটো বহুত দুখ লাগিছে ভাবিছোঁ বুলি দেখিছে মনচন মাৰি বহি আছে ইয়াতে বোটিং কৰিম ভাবিছিলোঁ কৰিব নোৱাৰিলোঁ আপোনালোকক কৈছিলোঁ দেখাম বুলি ভিডিঅ'টোত কেশ নানিলোঁ কিন্তু এইটো কথা মই আপোনালোকক বাৰে বাৰে কৈছোঁ যে যেতিয়া চুকাফা আহে কিন্তু লগত কেশ লৈ আহিব কাৰণে জিপে কাম নকৰে চ' উপায় নাই আৰু যিমানখিনি ভাবিছিলোঁ ভিডিঅ'টো ভাল কৰিম বুলি কিন্তু সিমানখিনি হয়তো কৰিব নোৱাৰিলোঁ আৰু অলপ চলপ দেখালোঁ সিমানকৈ আৰু আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ থেংক ইউ গাইজ ইয়াত দেখি আছে আপোনালোকে মই দেখিছোঁ লোকে বোটিং কৰিছে মই দুখত বেলেগ লোকৰ ভিডিঅ' বনাই আছোঁ নিজেতো কৰিব নোৱাৰিলোৱে বেলেগে কৰাই বনাইছোঁ আৰু আপোনালোকক দেখাইছোঁ আৰু চৰক আৰু আমি আকৌ নেক্সট টাইম আহিলে বোটিং কৰিম আৰু বহুত দুখ লাগিছে দেই মনটো